हेलो स्टूडेंट्स, सो आज एट नतुन भिडिओ लुम लोग शेयर करम भाई। सो यू आम लेक्चर नम्बर टू अफ ग्रुप सिक्सटीन। सो यू लेक्चर आम चम कटाम क्वेश्चन आन्सार। क्वेश्चन टू से वाई थर्मल स्टेबिलिटी अफ ग्रुप सिक्सटीन हाइड्राइड्स डिक्रीजेस डाउन दि ग्रुप। थर्मल स्टेबिलिटी अफ ग्रुप सिक्सटीन हाइड्राइड क्यों तलफाले गोले कमी जाए, कारण तो चुना कारण जिमाने आमी तलफाले गई थाकिम सेंट्रल एटमर साइज तो कि हम डांगर हम। ठीक है, हेटे मेन कारण। एन्सार तो मैं पढ़ी दूँ, बिकज एज दि साइज अफ सेंट्रल एटम इन एच टू इ माने इलिमेंट ग्रुप सिक्सटीन जिक इलिमेंट आज अक्सिजेन सालफार सेलेनियम टेलोरियम पोलोनियम हम पारे। ठीक है, तलफाले जोगे इलिमेंटर साइज तो डांगर है, सही कारण इतर थर्मल स्टेबिलिटी तो कि हो जाए कमी कमी आई थके। एज ए रिजाल्ट कि इलिमेंटर साइज कि हम तलफाले गोले डांगर हो गई थको। सो हे कारण ये बन तो कि वीक हो जाए और यू कि सहजे भांगी जाए। एच इ बन बिकम्स वीकर एंड हेन्स कैन बी ब्रोकन इजिली ऑन हिटिंग। सो थर्मल स्टेबिलिटी तलफाले जिमाने गई थकिम इमाने कमी गई थको। नेक्स्ट क्वेश्चन आज आम व्हिच इज मोर एसिडिक एसओ थ्री और एसओ टू। मनत रखा सेंट्रल एटमर ऑक्सीडेशन स्टेट जो बेसि है ये कम्पाउंड तो जेनेरली एसिडिक है। इतना चुना एसओ थ्री और एसओ टू, एसओ थ्री सल्फर ऑक्सीडेशन नम्बर कि प्लस सिक्स और एसओ टू सल्फर ऑक्सीडेशन नम्बर कि प्लस फोर। सो जो ऑक्सीडेशन नम्बर बेसि हेटे बेसि एसिडिक है, सही कारण एसओ थ्री टू कि बेसि एसिडिक। ठीक है, इतना इतना नोट आसे चुना यू सालफार डाइक्साइड यू सेलेनियम डाइक्साइड यू टेलेरियम डाइक्साइड यू पोलोनियम अक्साइड। सो जिमाने आम तलफाले गई थकिम इमाने एसिडिक केरेक्टर तो कमी कमी गई थके। सो हाईली एसिडिक कौन एसओ टू, तार पिछत एस इ टू, एक केटा एम्फोटोरिक, एम्फोटोरिक माने न्यूट्रल जाना यू। सो एसिडिक केरेक्टर डिक्रीजेस डाउन दि ग्रुप, यू मन रखिले हल। नेक्स्ट आसे राइट ए शॉर्ट नोट ऑन हैलाइड्स ऑफ ग्रुप सिक्सटीन। एट शॉर्ट नोट लिख दी ग्रुप सिक्सटीन हैलाइड्स ऊपर। हैलाइड कि ग्रुप सिक्सटीन हेलोजेन कम्पाउंड बनाब तक आम हैलाइड बुलि कौ। एतिया ग्रुप सिक्सटीन तीनी धरणर हैलाइड बनाब पारे कि आमी साउ। प्रथम होइसे डाई हैलाइड, तार पिछत होइसे टेट्रा हैलाइड और एटा होइसे हेक्सा हैलाइड। सो डाई हैलाइड सो आइकेटा डाई हैलाइड अक्सिजेन डाई हैलाइड बनाइए, सालफारो डाई हैलाइड बनाइए, सेलेनियम ने डाई हैलाइड बनाइए, हेलोजेन कम्पाउंड बनाले तक आम हैलाइड बुलि कौ। सो डाई हैलाइड क्यों, कारण दूटे हेलोजेन लगे आज ग्रुप सिक्सटीन इलिमेंटर लगत। इतना एक कटा कम्पाउंड तार हाइब्रिडाइजेशन कि एस पी थ्री और दूटे कि थको लोन पेयर थको। ब्रेकेट जाट लोन पेयर बुझा से शेप कि भेन्ड वी शेप्ड। ठीक तैनके टेट्राहेड्रल अक्सिजेन किन्तु टेट्राहेड्रल बनाब नारे, मनत रखा अक्सिजेन केन ओनली फर्म डाइहेलाइड। किन्तु बाकी जब कम्पाउंड आसे ग्रुप सिक्सटीन सीकटा टेट्राहेड्रल बनाब पे, जैसे चुना सालफार सेलेनियम और टेलेरियम टेट्राहेलाइड बनाई। हाइब्रिडाइजेशन कि एस पी थ्री डि ब्रेकेटर पीछे वन आसे यू कि बुझा से लोन पेयर। शेप टू कि सी शो शेप, ये शेप तुम लोग क्लास इलेवेन पाईसा। इतना हेक्साहेलाइड अक्सिजेन केनट फर्म इट, मन रखा अक्सिजेन हेक्सा हेलाइट और टेट्रा हेलाइट बनाब नारे। इतना हेक्सा हेलाइट बनाब हमें तर हाइब्रिड ऑर्बिटल हाइब्रिडाइजेशन कि हम एस पी थ्री डी टू। एग्जाम्पल कि एस एफ सिक्स, एस इ एफ सिक्स और टी एफ सिक्स। मन रखा हेक्सा हेलाइट खाली फ्लोरिन द्वारा गठित हम, क्लोरिन ब्रोमिन द्वारा हेक्सा हेलाइट गठित नट। इज फर्म उथथ ओनलि फ्लोरिन, क्यों फ्लोरिन हम पे क्यों हम पे, कारण फ्लोरिन स्ट्रंग ऑक्सीडाइजिंग एजेंट। ये पॉइंट मन रखा जो फ्लोरिन एकमात्र हेलाइट जो हेक्सा हेलाइट बनाब पे ग्रुप सिक्सटीन क्यों, फ्लोरिन इज ए स्ट्रंग ऑक्सीडाइजिंग एजेंटर कारण। ठीक है, सो आम नेक्स्ट पेज जाओ। नेक्स्ट क्वेश्चन तो आमार एस एफ सिक्स इज नोन बट एस सी एल सिक्स इज नट वाई। एस एफ सिक्स तो आम पाओ कि एस सी एल सिक्स तो आम नपाओ। तुम जो चुना ए और ए कम्पाउंडर मजद कि डिफारेन्स,
এইটো দ্বারা ছটা ফ্লোরিনৰ দ্বারা এটা কম্পাউণ্ড হৈছে সালফাৰৰ লগত আৰু এইটো ছটা ক্লোরিন লৈ সালফাৰৰ লগত এটা কম্পাউণ্ড হৈছে আমি এইটো পাওঁ কিন্তু এইটো নাপাওঁ কিয় নাপাওঁ তাৰ এনচাৰটো চোৱা ফ্লোরিনৰ সাইজটো একেবাৰে সৰু আমি জানো সেইকাৰণে ছটা ফ্লোরাইড আয়ন সালফাৰৰ চাৰিওপিনে সহজে লগ হৈ এই কম্পাউণ্ডটো বনাব পাৰে কিন্তু ক্লোরিনৰ সাইজটো যিহেতু অলপ ডাঙৰ সেইকাৰণে ক্লোরিনে সালফাৰৰ চাৰিওপিনে লগ হৈ এইটো কম্পাউণ্ড বনাব নোৱাৰে সেইটো এনচাৰত দিয়া আছে নেক্সট এছ এফ ছিক্স ইজ ইনাৰ্ট টুৱাৰ্ডছ হাইড্ৰলাইচিছ ৱাই এছ এফ ছিক্স ইনাৰ্ট মানে বিক্ৰিয়া নকৰে টুৱাৰ্ডছ হাইড্ৰলাইচিছ হাইড্ৰ মানে জানা পানী লাইচিছ মানে ভাঙা পানী দি আমি এছ এফ ছিক্সক ভাঙিব নোৱাৰোঁ কিয় কাৰণ ফ্লোৰিন এটমটোৱে সালফাৰৰ চাৰিওপিনে এনেকৈ বহি আছে যে পানীয়ে সালফাৰক এটেক কৰিব নোৱাৰে সেইটোৱে এনচাৰ চোৱা বিকজ ছিক্স ফ্লোৰিন এটম কাৰণ ছটা ফ্লোৰিন এটম এনেকৈ ইন ছাচ এ ৱে ডেট ইট প্ৰিভেণ্ট দ্য চেণ্ট্ৰেল এটম চেণ্ট্ৰেল এটম কোনটো সালফাৰ ফ্ৰম দি এটেক অফ ৱাটাৰ মলিকুল ৱাটাৰ মলিকুলে সেই চেণ্ট্ৰেল সালফাৰক এটেক কৰিব নোৱাৰে কাৰণ চাৰিওপিনে কি আছে ফ্লোৰিন ছটা ফ্লোৰিনে আৱৰি ধৰি ৰাখিছে ঠিক আছে চ' নেক্সট আমি চাওঁ ৱাই সালফাৰ ফৰ্ম হেক্সাহেলাইড উইথ ফ্লোৰিন সালফাৰে কিয় হেক্সাহেলাইড খালি ফ্লোৰিনৰ লগত বনাব পাৰে কাৰণ ফ্লোৰিন ইজ এ ষ্ট্ৰং অক্সিডাইজিং এজেণ্ট ফাৰ্ষ্টতে ক'লোঁ অলপ আগতে হ'ব চ' ফ্লোৰিন অক্সিডাইজিং এজেণ্টৰ কাৰণে সালফাৰে হেক্সাহেলাইড ফ্লোৰিনৰ লগত বনায় নেক্সট আমি চাওঁ আউট অফ ৱাটাৰ এণ্ড এইচ টু এছ হুইচ ওৱান হেজ হায়াৰ বণ্ড এংগেল এণ্ড ৱাই এই দুটা কম্পাউণ্ডৰ মাজত কাৰ বণ্ড এংগেল বেছি আৰু কিয় চোৱা এইটো ৱাটাৰৰ ষ্ট্ৰাকচাৰ এইটো এছ টু এছৰ ষ্ট্ৰাকচাৰ চ' ৱাটাৰৰ বণ্ড এংগেল কিমান 104.5 ডিগ্ৰী আৰু এছ টু এছৰ কিমান 92 ডিগ্ৰী এতিয়া কিয় বেছি চোৱা ৱাটাৰ হেজ হায়াৰ বণ্ড এংগেল দেন এছ টু এছ বিকজ ৱাটাৰ দেৰ ইজ মৰ বণ্ড পেয়াৰ ৰিপালশ্যন কাৰণ এই অ' এইচ আৰু এই অ' এইচৰ মাজত কি হ'ব ৰিপালশ্যনটো কি হৈছে বেছি হৈছে এইটোৰ তুলনাত চ' ৰিপালশ্যন যদি বেছি হয় বণ্ড এংগেল কি হ'ব বেছি হ'ব সেইকাৰণে ৱাটাৰৰ ক্ষেত্ৰত বণ্ড এংগেল কিমান বেছি নেক্সট ৱাই সালফাৰ হেক্সা ফ্লোৰাইড এছ এফ ছিক্স ষ্টেবল সালফাৰ হেক্সা ফ্লোৰাইডটো কিয় ষ্টেবল ডিউ টু ষ্টেৰিক ৰিজন মানে চাৰিওপিনে ফ্লোৰিনটোৱে সালফাৰক আৱৰি ধৰি ৰাখিছে সেইকাৰণে এইটো কি হয় ষ্টেবল চ' নেক্সট আমি চাওঁ নেক্সট আছে আমাৰ কুৱেশ্যন এটা আছে এইচ টু এছ ইজ লেছ এচিডিক দেন এইচ টু ই টি ই ৱাই এইচ টু এছ টু কম এচিডিক হয় কিন্তু ই বেছি এচিডিক এচিডিক মানে প্ৰথমে তুমি মনত ৰাখিবা যোনটোৰ পৰা হাইড্ৰজেন সহজে ওলাই যাব পাৰে চ' এইটো আৰু এইটোৰ পৰা কোনটোৰ পৰা হাইড্ৰজেন সহজে ওলাই যাব পাৰে এইটোৰ পৰা ঠিক আছে সেইকাৰণে চোৱা কুৱেশ্যনটো এনেকৈ দিছে এইচ টু এছ ইজ লেছ এচিডিক মানে ইয়াৰ পৰা হাইড্ৰজেনটো সহজে ওলাই যাব নোৱাৰে কিন্তু ইয়াৰ পৰা হাইড্ৰজেনটো সহজে ওলাই যাব পাৰে প্ৰথমে কুৱেশ্যনটো ভালকৈ বুজি লোৱা তথা তাৰপিছত এনচাৰটো নিজেই পাৰিবা এইচ টু এছ ইজ লেছ এচিডিক দেন এইচ টু টি ৱাই এইটো কম এচিডিক মানে ইয়াৰ পৰা হাইড্ৰজেনটো সহজে ওলাই যাব নোৱাৰে কিন্তু ইয়াৰ পৰা পাৰে এইটো বেছি এচিডিক সেইটোৱে আমি এনচাৰটো চাওঁ ডিউ টু ডিক্ৰিজ ইন বণ্ড ই এইচ এতিয়া চোৱা ই এইচ এই হাইড্ৰজেন আৰু টেলেৰিয়ামৰ মাজত এইটো ই কি হ'ব পাৰে টেলেৰিয়াম হ'ব পাৰে নাইবা এই ই কি হ'ব পাৰে সালফাৰ এতিয়া শুনা ই এইচ বণ্ডটো মানে এইচ টু টিৰ মাজত যোনটো ই এইচ বণ্ড আছে সেই বণ্ডটো কি হৈ যায় দুৰ্বল হয় চ' সেইকাৰণে ইয়াৰ পৰা হাইড্ৰজেনটো কি হয় সহজে ওলাই যাব পাৰে চ' সেইকাৰণে এইচ টু টিটো কি বেছি এচিডিক চ' ডিউ টু ডিক্ৰিজ ইন বণ্ড ডিছ'চিয়েশ্যন এনথেলপি ডাউন দি গ্ৰুপ যদি আমি তলফালে গৈ থাকোঁ আমি চাম ই এইচ বণ্ডটো কি হৈ যায় লাহে লাহে দুৰ্বল হৈ যায় লাহে লাহে দুৰ্বল মানে কি হ'ব উইক চ' এজ এ ৰিজাল্ট তাৰ পৰা হাইড্ৰজেনটো সহজে ওলাই যাব পাৰিব সেইকাৰণে এইটো কি হয় বেছি এচিডিক হয় ঠিক আছে নেক্সট কুৱেশ্যনটো আছে এইচ টু অ' ইজ লিকুইড ৱাইল এইচ টু এছ ইজ এ গেছ ৱাই নাইবা ৱাই হাইড্ৰেটছ অফ অক্সিজেন ইজ এ লিকুইড ৱাইল এজ হাইড্ৰেট অফ সালফাৰ ইজ এ গেছ এতিয়া চোৱা এইটো অক্সিজেনৰ হাইড্ৰেট হয় এইটো সালফাৰৰ হাইড্ৰেট হয় কুৱেশ্যন এনেকৈও দিব পাৰে বা এনেকৈও দিব পাৰে চ' এইচ টু অ'টো লিকুইড হিচাপে পোৱা যায় তৰল হিচাপে পোৱা যায় আৰু এইচ টু এছ গেছ হিচাপে পোৱা যায় কিয় এনচাৰটো চোৱা এইচ টু অ' আণ্ডাৰগ'ছ এক্সটেনচিভ হাইড্ৰজেন বণ্ডিং আমি জানো এইচ টু অ'ত কি হৈ যায় হাইড্ৰজেন বণ্ডিং পোৱা যায় কিয় কাৰণ ইয়াত অক্সিজেনটো হাইলি ইলেক্ট্ৰনেগেটিভ হয় ঠিক আছে
টু এনসাৰটোত দিয়ে আছে ৱাটাৰ আণ্ডাৰ গোছ এক্সটেনচিভ হাইড্ৰজেন বণ্ডিং ডিউ টু হাই ইলেক্ট্ৰনেগেটিভিটি অক্সিজেন আইটম এণ্ড হেন্স এক্সিষ্ট এজ এছ'চিয়েটেড মলিকুল চ' হাইড্ৰজেন বণ্ডিঙৰ ফলত বহুতকেইটা এইচ টু মলিকুল এটা আণ্টোৰ লগত এটা আণ্টোৰ লগত এইচ টু হাইড্ৰজেন বণ্ডিং হয় কি হৈ যায় এটা এছ'চিয়েটেড মলিকুল হয় এছ'চিয়েটেড মলিকুল মানে বহুতকেইটা ৱাটাৰ মলিকুল এটা ৱাটাৰ মলিকুল আনটো ৱাটাৰ মলিকুলৰ লগত হাইড্ৰজেন বণ্ডিং দি লিংক হৈ আছে এনেকৈ হৈ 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 সিহঁতৰ ভৌতিক অৱস্থা বা ফিজিকেল ষ্টেটটো কি হৈ যায় লিকুইড হৈ যায় আনহাতে এইচ টু এছৰ ক্ষেত্ৰত কোনো ধৰণৰ হাইড্ৰজেন বণ্ডিং পোৱা নাযায় সেইকাৰণে সিহঁতে কি হৈ যায় ডিছক্ৰিট ইয়াত এটা এইচ টু এছ আছে ইয়াত এটা এইচ টু এছ আছে ইয়াত এটা ডিছক্ৰিট হৈ যায় মানে পৃথক পৃথক হৈ আছে সেইকাৰণে সিহঁতৰ ষ্টেটটো কি হয় ফিজিকেল ষ্টেটটো কি ৰূপত পোৱা যায় গেছিয়াছ পোৱা যায় গেছ অৱস্থাত পোৱা যায় ঠিক আছে নেক্সট কুৱেশ্যন আৰু এটা আছে ড্ৰ দ্য ষ্ট্ৰাকচাৰ অফ এছ এফ ছিক্স এণ্ড এছ এফ ফ'ৰ এছ এফ ছিক্স আৰু এছ এফ ফ'ৰৰ ষ্ট্ৰাকচাৰ এইটো হৈছে এছ এফ ছিক্স ছালফাৰ হেক্সাফ্লৰাইড আৰু এইটো হৈছে ছালফাৰ টেট্ৰাফ্লৰাইড দুটাৰে তোমাৰ শ্বেপ দিয়া আছে এটা হৈছে অক্টাহাইড্ৰেল আৰু এটা আছে চি শ্ব' নেক্সট ডাজ গ্ৰুপ ছিক্সটিন মনোহেলাইডছ আৰ ডাইমেৰিক ইন নেচাৰ য়েছ গ্ৰুপ ছিক্সটিনে মনোহেলাইড বনায় কিন্তু সেই মনোহেলাইডটো কি হৈ যায় ডাইমেৰিক মানে দুগুণ হৈ যায় ঠিক আছে এতিয়া চোৱা এছ টু এফ টু ডাইমেৰিক হৈছে ডাইমেৰিক মানে বাঢ়ি গৈছে এতিয়া যদি মই ইয়াত দুই দুটাতে নিলিখোঁ ছালফাৰ আৰু এফ এইটো কি হ'ব মনোহেলাইড ফৰ এক্সাম্পল চোৱা এইটো এছ এফ এইটো কি মনোহেলাইড মনো মানে এটা হেলোজেন আছে কিন্তু ই কেতিয়াও এটা হেলোজেন হিচাপে গ্ৰুপ ছিক্সটিনৰ লগত নাথাকে গ্ৰুপ ছিক্সটিনত আমি ডাইমেৰিক পাওঁ সেইটোৱে দিছে যে গ্ৰুপ ছিক্সটিন মনোহেলাইডছ আৰ ডাইমেৰিক ইন নেচাৰ হয় গ্ৰুপ ছিক্সটিনবোৰ সদায় ডাইমেৰিক অৱস্থাত পোৱা যায় মানে দুটা দুটাকৈ পোৱা যায় নেক্সট কুৱেশ্যন হৈছে ৰাইট দি ডিছপ্ৰপৰ্চনেশ্যন ৰিয়েকশ্যন অফ এছ চি টু চি এল টু ডিছপ্ৰপৰ্চনেশ্যন ৰিয়েকশ্যন মানে জানা এবাৰ অক্সিডেশ্যন নাম্বাৰ বাঢ়িব এবাৰ কমিব ইয়াতে ছেলেনিয়ামৰ অক্সিডেশ্যন নাম্বাৰ চোৱা আৰু ইয়াতে চোৱা ডিছপ্ৰপৰ্চন ৰিয়েকশ্যন আমি অলৰেডি কৰিছোঁ যে এবাৰ এটা এলিমেণ্টৰ অক্সিডেশ্যন নাম্বাৰ বাঢ়িব আৰু এবাৰ কমিব ঠিক আছে চ' তোমালোকে এই ৰিয়েকশ্যনটো মনত ৰাখিবা নেক্সট আছে এটা নোট হিচাপে দিয়া আছে ৰাইট এ শ্বৰ্ট নোট অন ছালফাৰ হেক্সাফ্লৰাইড ছালফাৰ হেক্সাফ্লৰাইডৰ বিষয়ে আমি কি কি জানো আমি জানো যে এইটো এটা হাইলি ইনাৰ্ট মলিকুল হয় থাৰ্মেলি ষ্টেবল মলিকুল হয় কাৰণ কিয় মনত ৰাখিবা এইটো এটা ইনাৰ্ট আৰু থাৰ্মেলি ষ্টেবল মলিকুল হোৱাৰ কাৰণ কেইটামান আছে তিনিটা কাৰণ এটা হৈছে নন পলাৰ আৰু এটা হৈছে চিমেট্ৰিকেল জ্যামেট্ৰি চিমেট্ৰিকেল জ্যামেট্ৰি মানে যদি চোৱা তুমি এছ এফ ছিক্সৰ তুমি ষ্ট্ৰাকচাৰটো চাই লোৱা এইটো চিমেট্ৰিকেল হয় ইফালে কাটা ইফালে কাটা এইটো হাইলি চিমেট্ৰিকেল হয় চ' প্ৰথম কাৰণ হৈছে নন পলাৰ নেক্সট হৈছে চিমেট্ৰিকেল জ্যামেট্ৰি আৰু ছিক্স ফ্লৰিন এটমছ আৰু ছটা ফ্লৰিন এটম এনেকৈ আছে সেই চেণ্ট্ৰেল এটমটোৰ ওপৰত মানে ছালফাৰটোৰ ওপৰত যে কোনো ৰিয়েজেণ্টে তাক এটেক কৰিব নোৱাৰে এইটো তিনি নম্বৰ কাৰণ চ' ভালকৈ মনত ৰাখিবা তিনিটা কাৰণ প্ৰথম নন পলাৰ চিমেট্ৰিকেল ষ্ট্ৰাকচাৰ বা চিমেট্ৰিকেল জ্যামেট্ৰি আৰু ছটা ফ্লৰিন এটম এনেকৈ চেণ্ট্ৰেল এটমৰ চাৰিওপিনে আছে যে বাহিৰা কোনোবা ৰিয়েজেণ্টে তাক এটেক কৰিব নোৱাৰে ঠিক আছে ইয়াৰ ব্যৱহাৰ কি এছ এফ ছিক্সৰ ব্যৱহাৰ কি এইটো সাধাৰণতে ইনাৰ্ট হোৱাৰ কাৰণে ডাইলেক্ট্ৰিক কনষ্টেণ্ট হিচাপে ব্যৱহাৰ কৰা হয় চৰি এইটো ইনাৰ্ট হোৱাৰ কাৰণে ইয়াৰ হাই ডাইলেক্ট্ৰিক কনষ্টেণ্ট আছে আৰু এইটো ইনসুলেটর হিসাবে ব্যবহার করা হয় তোমার জেনারেটর বিলাকত হবো।